নমস্কাৰ সকলোকে। আজি পাটৰ কাপোৰ কেইযোৰমান দেখুৱাম বুলি লৈছোঁ আপোনালোকক। মিডিয়াম ৰেঞ্জত হ'ব, আপোনালোকে ভাল পাব চাই। মই দেখুৱাম, বহুত কম দামত আমি আজি দি আছোঁ। আপোনালোকে লাগিলে আমাক যোগাযোগ কৰিব। এইযোৰ এযোৰ চাৰ্ফ কালাৰৰ হ'ব আৰু ইয়াতে কালাৰিং গুণা হ'ব। বহুত ধুনীয়া এযোৰ কাপোৰ। এইখন হ'ব মেখেলাখন আৰু ইয়াৰে ব্লাউজ পিচটো। এইযোৰ চাব পাৰে, বহুত হেভি কাপোৰ। এইযোৰ কালাৰিং গুণাত পাব আৰু চিলভাৰ গুণা ৱৰ্কত কাম পাব। এইযোৰ খুব ধুনীয়া কাপোৰ, মই ওপৰৰ পৰা দেখুৱাইছো। খুব ধুনীয়া এইযোৰ কালাৰটো আপোনালোকে দেখিছে। ইয়াৰে মই মেখেলাৰ ব্লাউজ এইটো হ'ব ব্লাউজ পিচটো আৰু এইটো মেখেলাখন। ইয়াৰ ব্লাউজ পিচটো ওপৰলৈকে কাম থাকিব। এইযোৰ ব্লেকখন আছে, ব্লেকটো সকলোৰে ফেভৰেট কালাৰ যিহেতু। এইযোৰ আপোনালোকে পাব চিলভাৰ গুণা ৱৰ্কত আৰু নিয়ন কালাৰত পাব। মই দেখুৱাই দিছো, খুব ধুনীয়া এইযোৰ। আৰু ইয়াৰে মেখেলাৰ ব্লাউজ পিচটো দেখুৱাইছো। মেখেলাখন নুখুলো, এখন মেখেলাখন হ'ব আৰু ব্লাউজ পিচটো এইটো এনেকে কাম কৰা থাকিব। এইযোৰ পিংক কালাৰত পাব আপোনালোকে, চিলভাৰ গুণা ৱৰ্কত পাব আৰু ইয়াতে সৰু সৰু মীনা আছে, বেবি পিংকত মীনা কৰা আছে সৰু সৰু। এইটো মেখেলাৰ ব্লাউজ পিচ হ'ব, মই দেখুৱাইছো ভালদৰে ওপৰৰ পৰা। এইযোৰ আন এযোৰ পিংক কালাৰত পাব। গোটেইখিনি হেভি কাপোৰ।